আকৌ ভাষাৰ সমস্যা। অসমৰ কাৰ্যালয়ত বঙালী ভাষা ক'বলৈ হেঁচা কৰ্মচাৰীক। দুই বঙালী বিষয়াৰ দাদাগিৰি অসমত। মহিলা কৰ্মচাৰীক বঙালী চিনেমা চোৱাৰ উপদেশ। অসমীয়া কৰ্মচাৰীক আঁতৰোৱাৰ কুটিল ষড়যন্ত্ৰ। ও মোৰ সুৰীয়া মাত অসমৰ সুৱলী মাত। আইৰ মুখৰ ভাষাটোৰ প্ৰতি যেন ভাবুকি কঢ়িয়াইছে অসমত কৰ্মৰত এচাম বহিৰাগতই। এইবাৰ বঙালী ভাষা ক'বলৈ হেঁচা দুগৰাকী অসমীয়া মহিলা। বৰাক উপত্যকা নহয়, ব্ৰহ্মপুত্ৰ উপত্যকাৰ নগাঁও জিলাত সংঘটিত হৈছে এই ঘটনা। নগাঁৱৰ ৰূপহীহাটত ভাৰতীয় মৰাপাট নিগমৰ জুৰিয়াস্থিত আঞ্চলিক কাৰ্যালয়ত বঙালী ভাষা নোকোৱাৰ বাবে দুগৰাকী মহিলা কৰ্মচাৰীক কামৰ পৰা আঁতৰোৱাৰ পৰিকল্পনা বঙালী বিষয়াৰ। এই অভিযোগ আনিছে খোদ ভুক্তভোগী মহিলা দুগৰাকীয়ে। কলিকতা আৰু কোচবিহাৰৰ পৰা অহা সঞ্জয় কুমাৰ পৰ্মন আৰু শিৱ কুমাৰ জানা নামৰ দুই বঙালী বিষয়াই মহিলা কৰ্মচাৰীক উপদেশ দিছে বঙালী চিনেমা চাই বঙালী ভাষা শিকিবলৈ। আমি এতিয়া চাকৰি কৰি 15 মাহ চলি আছে। তাৰপিছত ইয়াতে আমি চাকৰি কৰা দিন ধৰি মানে এই বঙালী দুজন মানে অফিচাৰ হয়, কিন্তু ইহঁতে আমাক বেয়া বেয়া ব্যৱহাৰ কৰে। বঙালী ভাষাত কথা ক'ব লাগে আৰু মানে ইয়াত মানে বঙালী চলিব, ইয়াত অসমীয়া ভাষাৰ কোনো কথা নাই মানে। আৰু আমাক মেণ্টেলি হাৰাছমেণ্ট দিয়ে। আমি সদায় অফিচত অফিচৰ পৰা ঘৰলৈ যাওঁতে আমি সদায় কান্দি কান্দি যাওঁ, সিহঁতৰ কথাত আমি থাকিব নোৱাৰোঁ। টৰ্চাৰ কৰি মানে যোৱা ফেব্ৰুৱাৰী মানৰ পৰা আমাক পুৰা টৰ্চাৰ চলি গৈছে। মানে যেতিয়া অসমীয়া আমাৰ ছাৰ দুজন গুচি গ'ল তেতিয়াৰ পৰা আমাক টৰ্চাৰ চলিবলৈ লাগে। তাৰোপৰি কৰ্মক্ষেত্ৰতো বিভিন্ন ধৰণে মহিলা দুগৰাকীক হাৰাশাস্তি কৰা বুলি উল্লেখ কৰে তেওঁলোকে। দুই বঙালী ভাষী বিষয়াৰ বিৰুদ্ধে উত্থাপিত হৈছে বঙালী ভাষা ক'বলৈ হেঁচা প্ৰয়োগেৰে মানসিক নিৰ্যাতন চলোৱাৰ অভিযোগ। বঙালী ভাষা নোকোৱাৰ বাবে কোনো জাননী প্ৰেৰণ নকৰাকৈ দুই খিলঞ্জীয়া মহিলাক কামৰ পৰা আঁতৰোৱাৰ পৰিকল্পনা ৰচিছে বঙালী বিষয়াদ্বয়ে। অতি কৌশলৰে সেই দুটা পদৰ বাবে কোনো জাননী নোহোৱাকৈ শুকুৰবাৰে সাক্ষাৎ গ্ৰহণৰ প্ৰস্তুতি চলাইছিল বিষয়া দুগৰাকীয়ে। মাৰ্চত ইণ্টাৰভিউ জইন কৰিলোঁ। 2021ৰ মে মাহৰ 1 তাৰিখৰ পৰা মোক মানে আহিবলৈ মনা কৰে যে কৰোণা চিটুৱেশ্যন ইমান, তোমালোক ঘৰতে ছেফটি থাকা। তাৰপিছত আমি ছেফটি আছোঁ, ঠিক আছে। তাৰপিছত মে মাহৰ এদিন ফোন কৰিলে আহিবলৈ এটা ছাইন কৰি যোৱা মাজে মাজে, তুমি তোমাৰ এটা মেইল পঠিয়াইছোঁ, মে মাহৰ 3 তাৰিখে এটা মেইল পঠিয়াইছোঁ, মেইলটো আহিলেহে তোমাক যেতিয়া আমি প্ৰভেলটো আহিব ওপৰৰ পৰা তেতিয়া আমি জনাম, তেতিয়া আহিবা। তেনেকৈ কৈ মেইল আছে কৈ ঘপককৈ আমাক 16 আগষ্টৰ দিনাখন কৈছে বায়'ডাটা পেলাব লাগিব, তোমালোকৰ ইণ্টাৰভিউ ল'ম। ঠিক আছে, ইণ্টাৰভিউ ল'ব ল'ব। এতিয়া যোৱাকালি ৰাতি মোক ইনকুৱাৰীতে ক'লে, ঐ আমাৰ নহয় ইণ্টাৰভিউ মানে ষড়যন্ত্ৰ এটা কৰিছোঁ, গম পাইছা, আমাক মানে ইণ্টাৰভিউটো শ্ব' প্ৰমোশ্যন দিম বুলি কৈ এইখিনি আমাক চাকৰিৰ পৰা মানে বঞ্চিত কৰিব, আমাক চাকৰি নিদিয়ে, কাটি দিব আমাক। এতিয়া মই যেতিয়া তাই মানে যেতিয়া প্ৰগ্ৰাম কৰিলে যে আমি কিবা এটা ডিচিশ্যন লৈ ভাল তাহোন আনি, এতিয়া কি কৰিম, আমাকতো এতিয়া উপায় লাগে। অসমীয়া আমাৰ মাতৃভাষা। বৰাকক বাদ দি সমগ্ৰ অসমতে চৰকাৰী ভাষা হিচাপে স্বীকৃত অসমীয়া ভাষা। তেনেস্থলত অসমৰ এটা কাৰ্যালয়ত দুগৰাকী মহিলাক বঙালী ভাষা ক'বলৈ হেঁচা প্ৰয়োগ কৰাটো আশ্চৰ্যজনক ঘটনা। এনেবোৰ ঘটনাই লাহে লাহে যেন সংকট মাতি আনিছে অসমীয়া ভাষাৰ অস্তিত্বলৈ। ৰূপহীৰ পৰা উত্তম কুমাৰ বৰাৰ ৰিপৰ্ট, ইটিভি ভাৰত অসম।